পানীৰ কালিৰ পৰা আমি পাঁচশলৈকে বন্ধ কৰিব খুজিছিলোঁ, কিন্তু বিভিন্ন অসমীয়া থলুৱা উদ্যোগীসমূহে পাঁচশৰ ইউনিটৰ ইণ্ডাষ্ট্ৰী স্থাপন কৰিছিলে। তেওঁলোকে মোৰ পৰা এবছৰৰ সময় বিচাৰিছে যে পাঁচশৰ পৰা আমি এক লিটাৰলৈকে আমাৰ মেচিনখিনি উন্নত কৰিম। গতিকে অহাকালিৰ পৰা 250 লিটাৰৰ বটল আমি নিষিদ্ধ কৰিম আৰু 500 লিটাৰৰ বটল আমি অহা 2 অক্টোবৰত 500 ml বটল আমি অহা 2 অক্টোবৰত নিষিদ্ধ কৰিম, যাতে আমাৰ থলুৱা উদ্যোগীসকলে এই সময়ছোৱাৰ ভিতৰত নিজৰ মেচিনসমূহ পৰিৱৰ্তন কৰিব পাৰে। আৰু এই মেচিনসমূহ পৰিৱৰ্তনৰ বাবে তেওঁলোকৰ যি খৰচ হ'ব তাৰ 10% খৰচ ৰাজ্য চৰকাৰে বহন কৰিব। 250 অহাকালিৰ পৰা বন্ধ হ'ব, 500 ml অহা বছৰ 2 অক্টোবৰৰ পৰা বন্ধ হ'ব। যিবিলাক থলুৱা উদ্যোগীয়ে এই সময়ছোৱাৰ ভিতৰত 500 ml ইউনিট স্থাপন কৰিছিল, তেওঁলোকে যাতে 1000লৈকে নিজক উন্নত কৰিব পাৰে তাৰ কাৰণে মেচিনবোৰ পৰিৱৰ্তনৰ কাৰণে আমি 10% ৰাজ সাহাৰ্য দিম। পানীৰ কালিৰ পৰা আমি 500লৈকে বন্ধ কৰিব খুজিছিলোঁ, কিন্তু বিভিন্ন অসমীয়া থলুৱা উদ্যোগীসমূহে 500 ইউনিটৰ ইণ্ডাষ্ট্ৰী স্থাপন কৰিছিলে। তেওঁলোকে মোৰ পৰা এবছৰৰ সময় বিচাৰিছে যে 500ৰ পৰা আমি 1 লিটাৰলৈকে আমাৰ মেচিনখিনি উন্নত কৰিম। গতিকে অহাকালিৰ পৰা 250 লিটাৰৰ বটল আমি নিষিদ্ধ কৰিম আৰু 500 লিটাৰৰ বটল আমি অহা 2 অক্টোবৰত 500 ml বটল আমি অহা 2 অক্টোবৰত নিষিদ্ধ কৰিম, যাতে আমাৰ থলুৱা উদ্যোগীসকলে এই সময়ছোৱাৰ ভিতৰত নিজৰ মেচিনসমূহ পৰিৱৰ্তন কৰিব পাৰে। আৰু এই মেচিনসমূহ পৰিৱৰ্তনৰ বাবে তেওঁলোকৰ যি খৰচ হ'ব তাৰ 10% খৰচ ৰাজ্য চৰকাৰে বহন কৰিব। 250 অহাকালিৰ পৰা বন্ধ হ'ব, 500 ml অহা বছৰ 2 অক্টোবৰৰ পৰা বন্ধ হ'ব। যিবিলাক থলুৱা উদ্যোগীয়ে এই সময়ছোৱাৰ ভিতৰত 500 ml ইউনিট স্থাপন কৰিছিল, তেওঁলোকে যাতে 1000লৈকে নিজক উন্নত কৰিব পাৰে তাৰ কাৰণে মেচিনবোৰ পৰিৱৰ্তনৰ কাৰণে আমি 10% ৰাজ সাহাৰ্য দিম। পানীৰ কালিৰ পৰা আমি 500লৈকে বন্ধ কৰিব খুজিছিলোঁ, কিন্তু বিভিন্ন অসমীয়া থলুৱা উদ্যোগীসমূহে 500 ইউনিটৰ ইণ্ডাষ্ট্ৰী স্থাপন কৰিছিলে। তেওঁলোকে মোৰ পৰা এবছৰৰ সময় বিচাৰিছে যে 500ৰ পৰা আমি 1 লিটাৰলৈকে আমাৰ মেচিনখিনি উন্নত কৰিম। গতিকে অহাকালিৰ পৰা 250 লিটাৰৰ বটল আমি নিষিদ্ধ কৰিম আৰু 500 লিটাৰৰ বটল আমি অহা 2 অক্টোবৰত 500 ml বটল আমি অহা 2 অক্টোবৰত নিষিদ্ধ কৰিম, যাতে আমাৰ থলুৱা উদ্যোগীসকলে এই সময়ছোৱাৰ ভিতৰত নিজৰ মেচিনসমূহ পৰিৱৰ্তন কৰিব পাৰে। আৰু এই মেচিনসমূহ পৰিৱৰ্তনৰ বাবে তেওঁলোকৰ যি খৰচ হ'ব তাৰ 10% খৰচ ৰাজ্য চৰকাৰে বহন কৰিব। 250 অহাকালিৰ পৰা বন্ধ হ'ব, 500 ml অহা বছৰ 2 অক্টোবৰৰ পৰা বন্ধ হ'ব। যিবিলাক থলুৱা উদ্যোগীয়ে এই সময়ছোৱাৰ ভিতৰত 500 ml ইউনিট স্থাপন কৰিছিল, তেওঁলোকে যাতে 1000লৈকে নিজক উন্নত কৰিব পাৰে তাৰ কাৰণে মেচিনবোৰ পৰিৱৰ্তনৰ কাৰণে আমি 10% ৰাজ সাহাৰ্য দিম।